যদি আপুনি ইউটিউবৰ ভিডিঅ' চাই কিনে আপুনি ব্ৰইলাৰ ফাৰ্ম কৰিব বিচাৰিছে তেতিয়াহ'লে নকৰিব। নমস্কাৰ বন্ধুসকল, আছাম ফাৰ্মিং চেনেললৈ মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত উপস্থিত হৈছোঁ। বন্ধুসকল চাওক, মোৰ এইখিনি পোৱালি আজি 11 days। আমি যোৱাকালি 10 দিন আছিলে আৰু 10 দিনত আমি এইখিনি স্পেচ দিলোঁ। চাওক আপোনালোকে, মানে অলপ ঠাইডোখৰ বহল কৰি দিলোঁ। আগতে আমি 4টা পাৰ্টিশ্যন কৰি ৰাখিছিলোঁ সৰুকৈ, আৰু এতিয়া কি কৰিলোঁ, 2টাই কৰিলোঁ, কিন্তু আমি ডাঙৰ কৰিলোঁ। দেখিছেনে, স্পেচ দি দিছোঁ সিহঁতক, যিহেতু অলপ ডাঙৰ হৈ আহিছে, ৱেটবিলাক বাঢ়িছে। ৱেটটো হৈছে আপোনাৰ, এতিয়া যোৱাকালি আমি জুখিছিলোঁ, মানে এভাৰেজ আহিছিলে আপোনাৰ 260 গ্ৰাম। তো সেই 10 দিনত মানে। তো সেই গতিকে আমি এতিয়া অলপ স্পেচ দি দিছোঁ, কাৰণ কেলৈ ইহঁতৰ অলপ স্পেচ লাগিব, গৰম উঠি যায় একেলগত থাকিলে থুপ মাৰি কিনে। আৰু 10 দিনৰ পিছত কিন্তু আমি এইটো কৰিছোঁ দেই, এতিয়া যিহেতু গৰম দিন সেইকাৰণে। আৰু চাৰিওকাষে কিন্তু আমি যিবিলাক পলিথিন ৰাখিছোঁ, এই পলিথিনখিনি কিন্তু আমি লগাই ৰাখিছোঁ। ৰাতি দিনত হ'লে অলপ ডাউন কৰি দিওঁ, ৰাতি হ'লে লগাই দিওঁ। এতিয়া হ'ল কি, আমি লাহে লাহে মানে ইহঁতক এডজাষ্ট কৰাব লাগিব। কথাটো গম পালেনে? প্ৰথম 7 দিনৰ লগত আমি সৰুকৈ ৰাখিছিলোঁ, তাৰপিছত 7 দিনৰ পিছত আমি অলপ স্পেচ দিলোঁ, বহল কৰিলোঁ। তাৰপিছতে আকৌ এতিয়া 10 দিনৰ পিছত আৰু বহল কৰি দিলোঁ। দেখিছেনে? এতিয়াও কিন্তু আমি মেনুৱেল ড্ৰিংকাৰতে সৰু যিবিলাক 3 লিটাৰ 3 লিটাৰৰ যিবিলাক ড্ৰিংকাৰ হয়, এইবিলাকতে পানী দি আছোঁ। ইয়াত আমি এতিয়ালৈকে ইনষ্টল কৰা নাই আমাৰ অটো ড্ৰিংকাৰখিনি 12 দিনৰ পৰা লাগিব বুলি কৈছে আমাক। এতিয়া আজিতো 11 দিন হৈ গ'ল, আমি অহাকালি চাওঁ কিমানখিনি পাৰোঁ। আৰু যিহেতু অটো ড্ৰিংকাৰ 12 দিন বয়সত এই পোৱালিবিলাক দেখিছে ডাঙৰ হৈ গৈছে, এতিয়া অটো ড্ৰিংকাৰ লগাবলৈ ষ্টাৰ্ট কৰিব লাগিব। আৰু অটো ড্ৰিংকাৰত সিহঁতে খাব পৰা হৈ গৈছে। তো আমি কি কৰোঁ, প্ৰথমতে দেখিছেনে, ব্ৰইলাৰখিনি প্ৰথম লাহে লাহে মানে টেম্পাৰেচাৰ যিটো আমাৰ ৱেডাৰ হয়, ৱেডাৰৰ লগত মেইনটেইন কৰিব পৰা মানে এটা ক্ষমতা গঢ়ি তুলিব লাগিব আমি ব্ৰইলাৰখিনি। কেনেকৈ গঢ়ি তোলোঁ, এই বস্তুটো মানে লাহে লাহে আমি প্ৰথমতে বহুত হিট দি কিনে আমি থওঁ। তাৰপিছত লাহে লাহে আমি পাৱাৰটো কমাই দিওঁ, লাইট কমাই দিওঁ, লাইট 200 অৰ্থাৎ 100 দি দিওঁ। তাৰপিছত লাহে লাহে আমি পলিথিনবিলাক ডাউন কৰি দিওঁ। তাৰপিছত এই ছাইডত যিখিনি বস্তা দিছিলোঁ ব্ৰুডিঙৰ কাৰণে, সেইখিনি আঁতৰাই দিলোঁ। তো তেনেকৈ কিনি আমি কৰি থাকোঁ। আৰু এতিয়া পানী আৰু দানা দুয়োটাই বেছিকৈ খাবলৈ লৈছে। তাৰপিছত এতিয়া কথা হ'ল কি, মই আপোনালোকক এইটো কাৰণে ভিডিঅ'টো কৰিলোঁ, যিহেতু কিছুমান মানুহে ইউটিউবত ভিডিঅ' চাই বা কাৰোবাৰ ভিডিঅ' চাই কিনি, কাৰোবাৰ ফাৰ্মৰ ভিডিঅ' চাই বা কাৰোবাক দেখি কিনি, কোনোবাই ওচৰত ফাৰ্ম কৰি আছে, পইচা পাই আছে, লাভ কৰিছে বুলি ভাবি কিনি ফাৰ্ম কৰিব খোজে ব্ৰইলাৰ। কিন্তু মই তেখেতলোকক জনাওঁ যে আপোনালোকে যদি সঠিককৈ সেই গোটেই ফাৰ্মৰ বিষয়ে বা মানুহজনে কেনেদৰে কৰিছে, কিমান কষ্ট হৈছে, কি নাই, সেই গোটেই সবিশেষখিনি জানি নলয়, তেতিয়াহ'লে কিন্তু ফাৰ্ম নকৰিব। কাৰণ কেলৈ, আপোনাৰ লাভৰ ঠাইত গোটেই আপোনাৰ যিটো সম্পূৰ্ণ মূলধনটো গুচি যোৱাৰ চান্স আছে। কেনেকৈ, যদি চাওক, প্ৰথম দিনখনৰ পৰা মই কৈছোঁ, আপুনি যদি তেনেকৈ কষ্ট কৰিব নোৱাৰে, আমি যেতিয়া প্ৰথম দিন আমি পোৱালিখিনি আনিছিলোঁ, নিজৰ ল'ৰা ছোৱালীতকৈ আমি সন্তানতকৈ মানে বেছি কেয়াৰ লৈছিলোঁ। কাৰণ কেলৈ, ৰাতি আমি শুৱা নাছিলোঁ, ঠাণ্ডাত থূপ খাই থাকে একেলগতে। আৰু লগালগ আমাক ক'লে যে বোলে আজি পোৱালি দিব, আৰু আমি পটাপট মানে সেইদিনাখনেই ব্ৰুডিং ৰুমকেইটা বনালোঁ, পানী ৰেডি কৰিছোঁ। এইফালে পোৱালি আহি গ'ল, পোৱালি আপোনাৰ তাত গাড়ী ৰখি আছে। তাৰপিছত হিচাপ কৰিছে বেলেগে, কোম্পানী মানুহে আহি কিনে, আমি ইয়াত ভিতৰত পানী মিলাই আছোঁ। সেইটোৱে। তাৰপিছত আপোনাৰ কি হয় কথাটো, আপোনাৰ সেইকেইদিন আপুনি 3-4 দিনমান শুবলৈ মানে অসুবিধা হৈ যায়। তাৰপিছত লাহে লাহে অলপমান 2-1 ঘণ্টা শুব পোৱা যায়। যদিও মানে আপুনি পোৱালিকেইটা যেতিয়া চিঞৰিব দেখিব, আপুনি পোৱালিটো চিঞৰিছে, টিটকৈ জোৰকৈ চিঞৰিছে, কিন্তু মৰি গৈছে জঁপিয়াই। গম পায়নে? কি হৈছে কি নাই আপোনালোকে ধৰিবই নোৱাৰিব। লেংবাত ওলাব, বেমাৰী হ'ব, তাৰপিছত মনটো আপোনাৰ ডাউন হৈ যাব। মানে কেনেকৈ কৰিম, কি নাই। আকৌ আপুনি ৰাতিপুৱাৰ পৰা এবাৰ এইখিনি পোৱালিক পানী দিয়া, দুপৰীয়া এবাৰ পানী দিয়া, ৰাতি এবাৰ পানী দিয়া, গৰম পানী কৰি কিনি পানী দিয়া। এবাৰ দিওঁতে আমনি লাগি যায়। তাৰপিছতে আপোনাৰ ভুচিখিনি ৰেকিং কৰা, আকৌ বেছি ৰ'দ দিলে মানে আপোনাৰ সেই পলিথিনবিলাক তললৈ কৰি দিয়া, আকৌ ওপৰলৈ কৰা ঠাণ্ডা লাগিলে মানে। তো সেই গোটেইখিনি মানে কৰি থাকিবলগীয়া হয়। আৰু সেই গতিকে যোন মানুহে সময় দিব পাৰে সিহঁতক, আৰু সেইখিনি কষ্ট কৰিব পাৰে, আৰু লগতে স্প্ৰে মাৰিব লাগিব গোটেইখন আৰু ইয়াৰ যিবিলাক গন্ধ ওলায়, সেই গন্ধটো সহ্য কৰিব পাৰিব লাগিব। ইয়াৰ যিটো ভুচি গন্ধ, এইটো
এই গন্ধটো দেখিছে, এই গন্ধটো সহ্য কৰিব পৰা মানুহ হ'ব লাগিব। কাৰণ আপুনি ভাল পাব লাগিব, আপুনি পোৱালিখিনিক ভাল পাব লাগিব, তেতিয়াহ'লেহে আপুনি কৰিব পাৰিব। আপুনি বোলে গন্ধও সহ্য কৰিব নোৱাৰে, কষ্টও কৰিব নোৱাৰে, আৰু সময়ো দিব নোৱাৰে, তেতিয়াহ'লে আপুনি কিন্তু সেইখন ফাৰ্ম কৰি লাভ নাই। আপুনি ফাৰ্ম কৰাতকৈ আপুনি তাতোকৈ বেলেগ কিবা কাম কৰিবলৈ যাওক। আৰু ইয়াত আপোনাৰ ৰিস্কটো বেছি আছে, কাৰণ কেলৈ ব্ৰইলাৰ কোম্পানীৰ লগত পুহিলেও যদি আপুনি যিটো দানা খাই যিমানটো ৱেট হ'ব লাগে সেইটো কৰিব নোৱাৰে, তেতিয়াহ'লে আপুনি কোম্পানীক ওলোটাই দিবহেলগীয়া হ'ব। তো সেই গতিকে সকলোবোৰ মেইনটেইন কৰিব লাগিব, FCR মেইনটেইন কৰিব লাগিব, আপোনাৰ মৰ্টেলিটি মেইনটেইন কৰিব লাগিব, গোটেইখিনি মেইনটেইন কৰি থাকিব লাগিব আপুনি। তো সেই গতিকে যদি তেনেকুৱা ধৰণৰ যদি কোনোবাই ভাবিছে কৰিম বুলি, কষ্ট কৰিব নোৱাৰিলে কিন্তু এইটো বস্তু কৰি লাভ নাই। ইয়াত বহুত গন্ধ ওলায়, বহুত ধূলি মাকতি, এইবিলাক লেতেৰা বস্তুৰ লগত থাকিবলগীয়া হয়। এইখিনি হাতে চাফা কৰি কিনি নিজৰ ঘৰত কোনোবাই যদি বাচন ধুই পোৱা নাই, কিন্তু এইখিনি ধুব লাগিব। নিজৰ ঘৰত যদি কাঁহী বাতি নিজে খোৱাখনো যদি নুধুৱে, মাকে ধুই দিয়ে, কিন্তু ইয়াত হ'লে আপুনি নিজেই ধুব লাগিব। এই যিখিনি ড্ৰিংকাৰ হয়, অটো ড্ৰিংকাৰ লগালেও আপুনি সেই প্ৰথম 10-12 দিন আপুনি নিজে এইখিনি মেনুৱেল ড্ৰিংকাৰ লগাবই লাগিব। তাৰপিছত যেতিয়া আপুনি চফা কৰিব, স্প্ৰে কৰিব লাগিব মাজে মাজে, ইয়াত সেইটো কৰিব পাৰিব লাগিব। লোকৰ ওপৰত নিৰ্ভৰ কৰিলে কিন্তু লাভ নাই। আপুনি ভাবিব যে মই মানুহ থ'ম, লেবাৰ ৰাখিম, লেবাৰ ৰাখিলে মানে হৈ যাব। কিন্তু লেবাৰ আপুনি কিমান ৰাখিব? লেবাৰ ৰাখক, আপুনি যিমানেই নাৰাখক কিয়, আপুনি যদি নিজে যদি তদাৰক নকৰে, নিজে যদি লাগি নাথাকে, তেতিয়াহ'লে কিন্তু আপোনাৰ ছাকচেছ হ'ব নোৱাৰে আপুনি ফাৰ্মত কেতিয়াও। যিকোনো কামত আপুনি নিজে যদি আপুনি সময় দিব নোৱাৰে, বেলেগৰ ওপৰত ডিপেণ্ড কৰি কৰে, তেতিয়াহ'লে আপুনি ছাকচেছৰ সলনি মানে লছেই হ'ব আৰু। তো এতিয়া আমি কি কৰোঁ, আমি এবাৰ পানী দিবৰ কাৰণে বা আমি ৰেকিং কৰি কিনি পানী দানা দিয়ালৈকে আপোনাৰ 2 ঘণ্টামান সময় লাগি যায় আমাৰ। সেই 2 ঘণ্টা সময় ৰাতিপুৱা দিওঁ, দুপৰীয়া এবাৰ দিওঁ, দুপৰীয়াটো ৰেকিং কৰিব নালাগে বাৰু। তাৰপিছত ৰাতি আকৌ এতিয়া ৰেকিং কৰি আমি আকৌ ইয়াত দানা পানী দিম। আকৌ তাৰ মাজে মাজে ৰাতি উঠি চিঞৰাৰ লগে লগে আমি আহিব লাগিব, কিবা এটেক কৰিছে নেকি ইয়াত পোৱালি, বা কিবা কোনোবাই হেঁচা মাৰি ধৰিছে নেকি কাৰোবাক পোৱালি, সেইবিলাক কৰিব লাগিব। লগতে মেডিচিন কোনটো খুৱাব লাগিব, কি নাই, ক'ৰবাত লাইটটো যদি ক'ৰবাত গৰম বা ঠাণ্ডা হৈ আছে, লাইটটো যদি বোলে অলপ ওপৰত আছে, তাত ডাউন কৰিব লাগিব। দিন হ'লে মানে আমি তাত ওপৰে কৰি দিব লাগিব, লাইট অফ কৰিব লাগিব। তো সেইখিনি আমি তেনেকৈ মেনেজ কৰি আছোঁ মানে। তো সেইখিনি কৰিবলৈ হ'লে কিন্তু আপুনি এটা সময় দিবই লাগিব, পাৰফেক্ট টাইম দিব লাগিব, আপুনি কোৱালিটি টাইম দিব লাগিব। আপুনি বোলে বেলেগৰ ওপৰত ডিপেণ্ড কৰিছোঁ, বা আপুনি বোলে মই ৰাতিপুৱা গৈ অকল দানাটো দি দিলোঁ আৰু সেই পানীটো দি দিলোঁ হৈ গ'ল, সেইটো নহয়। ইয়াত বহুতখিনি আমি চাবলগীয়া বস্তু আছে, মানে ইহঁতক বহুত কেয়াৰ ল'বলগীয়া কথা আছে। যদি আমি সেইখিনি পালন কৰিব পাৰোঁ, আৰু নিজকে যদি আমি বোলে ভাবোঁ যে এইখিনি কৰিব পাৰিম যিমান যি হ'লেও, তেতিয়াহ'লেহে আপুনি ফাৰ্ম খুলিব পাৰিব। খোলক, তেতিয়াহে আপোনাক ক'ম যে আপুনি ফাৰ্ম খোলক, আপুনি লাভান্বিত হ'ব পাৰিব ফাৰ্মৰ পৰা। যদি আপোনাৰ সেইখিনি আপুনি কৰিব নোৱাৰে, বা কৰি বুলি আপুনি নাভাবে, ইচ্ছা যদি নাথাকে, তেতিয়াহ'লে কিন্তু অকল ফাৰ্ম খুলিবলৈ ইচ্ছা থাকে, কাম কৰিবলৈ ইচ্ছা নাথাকে, তেতিয়াহ'লে আপুনি সেইখিনি কৰিব নোৱাৰে। মই ভিডিঅ'টো আজি এইকাৰণে বনালোঁ যে বহুতে এই ফাৰ্ম খুলি ল'ম, ইউটিউবত ভিডিঅ' চাই মেলি ফাৰ্মখন খুলিম, ইমান টকা পায়, ইমান পায়, সেইটো ভাবি থাকে, ময়ো এখন খুলি ল'ম। কিন্তু সেইটো নহয়। আপুনি প্ৰথমতে একদম তলৰ পৰা চাওক বস্তুটো, প্ৰথমৰ পৰা। কাৰোবাৰ ফাৰ্মত গৈ হ'লেও চাওক, বা কাৰোবাৰ পৰা এক্সপিৰিয়েঞ্চটো লওক, কেনেকুৱা কষ্টখিনি হয়। যেতিয়া আকৌ মাল ওলাই যাব, যেতিয়া আপোনাৰ লিফ্টিং হ'ব, লিফ্টিং আপোনাৰ কেতিয়াবা ৰাতি 2টা বজাতো আহিব পাৰে গাড়ী, ট্ৰেডাৰৰ গাড়ী। তো 2টা বজাতো আপুনি উঠাই দিব লাগিব, ৱেইট কৰিবলৈ আহিব। তাৰপিছতে আপোনাৰ যিখিনি এই ভুচি হয়, ভুচিখিনি ভৰাব লাগিব, ভৰাই বস্তাত ভৰাই ক'ৰবাত পেলাব লাগিব। আৰু লগতে ইয়াত যেতিয়া মৰ্টেলিটি হয়, সেই মৰ্টেলিটিখিনি আপুনি কোম্পানীৰ লগত কৰিলে, সেই মৰা পোৱালিকেইটা আপুনি কুকুৰাকেইটা থৈ দিব লাগিব, যেতিয়ালৈকে চুপাৰভাইজাৰ নাহে, গন্ধ ওলাই যাব, পোক লাগি যাব। সেইখিনি চুই আপুনি আকৌ উলিয়াই দেখাব লাগিব। তো পাৰিবনে নোৱাৰে, তো সেই যদি পাৰে আপোনালোকে কৰিব পাৰে, যদি নোৱাৰে নকৰিব, এনেই পইচাটো পানীত নেপেলাব। তো সেই গতিকে, কাৰণ কেলৈ কষ্ট আছে, যিকোনো কামত আপুনি কষ্ট কৰিবই লাগিব। যদি কষ্ট কৰে, তাত আপোনাৰ সফল হ'বই। যদি আপুনি ওপৰতে পাব বিচাৰে, তেতিয়াহ'লে আপুনি এইটো কাম কৰি লাভ নাই। বন্ধুসকল, মই ইয়াকে কৈ আপোনাৰ মোৰ এই ভিডিঅ'টো শেষ কৰিছোঁ আজি। ধন্যবাদ।